রাস মহোৎসৱ উপলক্ষে সমগ্র রাজ্যজুড়ে এতিয়া ভক্তিময় পরিবেশে বিরাজ করেছে। মই বর্তমান উপস্থিত আছো নগাঁও জেলার কুজিদা অঞ্চলত, আর কুজিদা অঞ্চলের যে জুড়িয়া নামঘর যে রাস উৎসব, এই রাস উৎসবে এবার 98তম বর্ষত ভরি দিলে। আর সেই রাস উৎসবের বর্তমান যে ঐতিহ্যমণ্ডিত এই রাসখনিত বর্তমান আজি লড়াস অনুষ্ঠিত হয়েছে। প্রত্যেক বছর এই বছর এই বেত্রকামী রাসখন অনুষ্ঠিত হয়েছে। 80 ঊর্ধৰ পৰা একে শিশুলৈকে সকলো ইয়াত ভাৱৰীয়া দেখিবলৈ পোৱা গৈছে। মই মোৰ সতীৰ্থক সামগ্ৰী পৰিব ইয়াৰ দেখাবলৈ অনুৰোধ জনাম, যিহেতু এখন ব্যতিক্ৰমী ৰাস বুলি ক'ব লাগিব। ইয়াৰ যিসকল ভাৱৰীয়া আছে সেয়া দেখিবলৈ পোৱা যাব। 80 ঊৰ্ধৰ পৰা ধৰি একে শিশুলৈকে সকলো ইয়াত অভিনয় শিল্পী ভাৱৰীয়া ইয়াত অভিনয় কৰিছে, আৰু এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। যিহেতু এইখন ৰাসে এইবাৰ 98 বৰ্ষত ভৰি দিলে, আৰু দুবছৰৰ পিছতে এইখন ৰাসে 100তম বৰ্ষত ভৰি দিব। আৰু এইবাৰ যিহেতু 98তম বৰ্ষৰ ৰাস উপলক্ষে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীয়ে তেওঁলোকে ৰাস উৎসৱ উদযাপন কৰিছে। আৰু আজি প্রথম দিনা তেওঁলোকে লৰা ৰাস, যেহেতু প্রত্যেক বছৰৰ দৰে এবাৰ লৰা ৰাস উদযাপন কৰিছে। আৰু ইতিমধ্যে গোপী প্ৰৱেশ ঘটিছে, মোৰ সতীৰ্থই দেখুৱাইছে। সকলো ইয়াত পুৰুষ আৰু কোনো বয়সৰ একে 80 ঊৰ্ধৰ পৰা শিশুলৈকে সকলো কিশোৰলৈকে সকলো ইয়াতে অভিনয় কৰিছে। এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। এনেদৰে প্রত্যেক বছৰৰ দৰে এইবাৰো এই ব্যতিক্ৰম হয়, আৰু সকলো ওলাই আহিছে। এনেদৰে যি শ্ৰীকৃষ্ণ ৰাসলীলা, সেই ৰাসলীলাত অভিনয় কৰিছে। এগৰাকী বৰ্ষীয়ান শিল্পী আছে, তেওঁৰ ওচৰলৈ যাব বিচাৰিম। আপুনি কিমান বছৰ ধৰি ৰাসত অভিনয় কৰিছে? 50-60 বছৰ হ'ল। যিহেতু আপোনালোকৰ ৰাসখনে এবাৰ 98তম বছৰত ভৰি দিলে, কি ক'ব? আচলতে আমাৰ ৰাস 98 বছৰত ভৰি দিলে কেনেকুৱা লাগিছে? আচলতে কেনেকুৱা লাগিছে মানে ইয়াৰ ওপৰত ইয়াতকৈ আৰু ক'বলগীয়াটো নাই। তথাপিও আজি যিটো হৈছে, আৰু আৰু এবছৰ হ'ব। আপুনি কিমান বছৰ ধৰি অভিনয় কৰি আছে? মই এতিয়া মোৰ জন্মৰ পৰা বুলি ক'ব 4 বছৰ পিছৰ পৰা এতিয়া 50 বছৰ হ'ল। আপোনাৰ এতিয়া কিমান বছৰ হৈছে? আপোনাৰ বয়স কিমান? 79 হয়। আচলতে এয়া এগৰাকী 79 বছৰৰ এগৰাকী তেখেতক ক'বলৈ পুৰুষ, তেখেতে বৰ্তমানে অভিনয় কৰি আহিছে। আৰু এবাৰো তেওঁ অভিনয় কৰিছে, যিহেতু 98তম বৰ্ষত ভৰি দিছে এই ৰাসখনে। আৰু মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ। মই উদ্যোক্তাসকলৰ সৈতে এবাৰ কথা পাতিব বিচাৰিম। 98তম বৰ্ষত ভৰি দিলে আপোনালোকৰ ঐতিহ্যমণ্ডিত ৰাসখনে, কুজিদা জুৰিয়া নামঘৰৰ এই ৰাসখনে আচলতে কি ক'ব? নাই, আমাৰ ৰাসখন যিহেতু এতিয়া 98 বছৰত উপস্থিত হৈছে, আৰু দুবছৰৰ পিছত মানে অহা 25ত আমি শতবৰ্ষ পাতিবলৈ আগবাঢ়ি গৈ আছোঁ। গতিকে আমি চেষ্টা কৰিছোঁ যিমান পাৰোঁ, যাতে আমাৰ উপৰি পুৰুষসকলে দি যোৱা এটা কলাকৃষ্টি আমি সম্পূৰ্ণ কৰি 100 বছৰ সম্পূৰ্ণ কৰিব পাৰোঁ। 100 বছৰ পিছতো আমাৰ এই কৃষ্টি থাকিব, তথাপিতো 100 বছৰটো যাতে আমি উলহ মালহেৰে উদযাপন কৰিব পাৰোঁ, সেই আশাৰে আমি ৰাসভাগ আগুৱাই নি আছোঁ। এইবাৰ কেইদিনীয়া কাৰ্যসূচী? আমাৰ এইবাৰ 3 দিনীয়া কাৰ্যসূচী আছে। আজি মূল ৰাস এতিয়ালৈকে আমাৰ পুৰুষৰ ৰাসেই হৈ আছে। আজি 98 বছৰ পুৰুষৰ ৰাস হৈ আছে। কালিলৈ নাম হ'ব, আৰু পৰহিলৈ দ্বিতীয় দিনা ছোৱালী ৰাসৰ ব্যৱস্থা কৰা হৈছে। আজি যি আমি শিল্পীসকল দেখিছোঁ, একেবাৰে 80 বছৰৰ পৰা ধৰি একে শিশুলৈকে আছে। হয়, আজি যি শিল্পী দেখিছে, আমাৰ মহিলা যিগৰাকী শিল্পী ওলাইছে, তেখেতৰ বয়স বৰ্তমান 80, তেওঁ পাৰ হ'বলৈ গৈ আছে। তেখেতে আজি 80 বছৰ বয়সতো ইয়াত এই ৰাস নৃত্য এই কৰিছে। আৰু তেখেতৰ চেষ্টা এটাই যে 100 বছৰ আমি সম্পূৰ্ণ কৰিব লাগিব। 100 বছৰত আমি শতবৰ্ষ অনুষ্ঠান পাতিব লাগিব উলহ মালহেৰে। সেই আশাৰে তেখেতে বৰ্তমান এই ৰাসভাগৰ লগত জড়িত। ধন্যবাদ। আচলতে ক'ব লাগিব যে 80 বছৰ শিল্পীয়ে ইয়াত অভিনয় কৰিছে। মই দৰ্শকসকল আছে, কি ক'ব? আচলতে আপোনালোকৰ এই ৰাসখনে আৰু 2 বছৰৰ পিছত 100তম বৰ্ষত অৱনীত হ'ব, কেনে লাগিছে? আচলতে ভাল লাগিছে, আমি আগৰ পৰা চাই থাকো, ভালে লাগিছে। আজি লৰা ৰাস আৰু যিসকল অভিনয় শিল্পী, তেওঁলোক 80 বছৰ ঊৰ্ধৰ শিল্পী আছে। হয়, ভালে লাগিছে। বহুত বছৰ মই ইয়াৰে ছোৱালী কিন্তু মই গুৱাহাটীত হৈছো, যদিও ইয়াত প্ৰত্যেক বছৰে আহোৱে আৰু হিচাপে ৰাস খাবলৈ। আচলতে এটা কথা কব লাগিব যে যিসকল শিল্পী আছে হয়তো ইয়াত নাথাকিলে দূৰ দূৰণি পে ইয়াত অভিনয় কৰিবৰ কাৰণে আহে এই ৰাসখনত অভিনয় কৰিবৰ কাৰণে তেওঁলোক আহে আৰু এনেদৰে বৰ্তমান এই ৰাসখনত তেওঁলোকে অভিনয় কৰিছে মই মোৰ প্ৰতিথক নামকে গিয়া পৰিবে দেখাবলৈ অনুযোগ এই শিশুৰ পৰা ধৰি একে বৃদ্ধলৈকে সকলোৱে ইয়াত অভিনয় কৰিছে আৰু দৰ্শকৰ আচলতে এক পাৰ ভঙা উৎসাহ দেখিবলৈ পোৱা গৈছে মই আৰু এগৰাকী আচলতে গুপি পুৰুষ গুপি মই কব লাগিব কেনেকুৱা লাগিছে বহুত বডি লাগিছে বহুত ভালে লাগিছে আপোনালোকৰ এই ৰাসখনৰ এক ঐতিহ্য আছে এবাৰ ৯৮ বৰ্ষত ভৰি দিলে কি ক'ব ৯৮ বৰ্ষত ভৰি দিলে মানে বহুত কষ্ট মাজৰে আমাৰ দেউতাহঁতৰ পূৰ্বপুৰুষসকলৰ পৰা মানে ৰাস উৎসৱটো পতা হৈছিলে পাতি পাতি এইবাৰ আমি ৯৮ চনত আমি মনে প্ৰাণে চেষ্টা কৰিছো কিমান সফল কৰিব পাৰো আপুনি কিমান বছৰে অভিনয় কৰি আছে মই প্ৰায় মই ৮৭ পৰা কৰিছো এতিয়া আপোনাৰ বয়স এটা ৪৮ হৈছে মানে ৮৭ কৃষ্ণ ভাও কৰিছো প্ৰথম ৮৭ কৃষ্ণ ভাও কৰিছো ৮৮ কৃষ্ণ ভাও কৰিছো তাৰপিছত ২০০৭ কৰিছো ২০০৮ কৰিছো মই হয় ধন্যবাদ আচলতে এয়াই ক'ব লাগিব এক সুন্দৰ আচলতে দৃশ্য এনেদৰে বৰ্তমান এই পুৰুষ শিল্পীসকল মই এগৰাকী অঞ্চলৰ ব্যক্তি আছে তেওঁৰ লগত কথা পাতিম যিহেতু আপোনালোকৰ ৰাসখনৰ এক ঐতিহ্য আছে কুজিদা জুৰিয়া নামঘৰ এইবাৰ ৯৮ বৰ্ষত ভৰি দিলে কি ক'ব আচলতে সঁচাকে আমি বৰ গৌৰৱান্বিত আমি কুজিদাৰবাসী হৈ কাৰণ আজি আমাৰ এই ৰাসখন আমাৰ চকুৰ আগত আজি ৯৮ বছৰ সম্পূৰ্ণ কৰিলে দুবছৰ ৭০ বছৰ হ'ব আজি আমি নিশ্চয় দেখিছে আমাৰ প্ৰায় ৮০-১০ ব্যক্তি আজি ইয়াত নাচি আছে কিমান ফূৰ্তি চাৰিওফালে কিমান এটা আনন্দময় পৰিৱেশ ৰাসৰ যিটো ৰস হয়তো আজি আপোনালোকে ইয়াতে দেখা পাইছে কাৰণ দেখিছে না কিমান আমাৰ যিখিনি আজি ল'ৰা ৰাসত মানে ভাও যোনটো হয় ল'ৰাই যোনটো ছোৱালী দেখা সেইটো আজি আপোনালোকে পৰিষ্কাৰভাৱে সুন্দৰভাৱে দেখুৱাইছে গতিকে সঁচাকৈ বৰ আনন্দৰ পৰিৱেশ ধন্যবাদ আচলতে ৰাসৰ যি ৰস সেই ৰস ইয়াত পূৰ্ণৰূপে দেখিবলৈ পোৱা গৈছে মই মোৰ প্ৰতিক্ষাই দেখুৱাই গৈছে আচলতে বহু দূৰ দূৰণিৰ পৰা এই গাঁওখনৰ শিল্পী আহি ইয়াত উপস্থিত হৈ কি ক'ব আচলতে ৰাসৰ বিষয়ে ৰাসৰ বিষয়ে মই আজি নাচি আছো ইয়াত মোৰ গুৱাহাটীতে ঘূৰ ঘৰ ইয়াতে মোৰ মই পৰম্পৰা হিচাপে মোৰ দেউতাৰ লগত মোৰ ফাদাইন লৈছে কনকচন্দ্ৰ বৰা আছিল তেখেতে ইয়াত প্ৰায় ৬০ বছৰ একেৰাহে বৰশিল ভাও লৈছিলে গুৱাহাটীৰ পৰা আহি এই ৰাসখনত নাচে মই আজি গুৱাহাটীৰ পৰা আহি ৪৫০ পাইছোহি প্ৰতি বছৰে মই আহোঁ তেনেকৈ মোৰ তাত ফেমিলিও আছে ফেমিলিও আহে আচলতে এটা টান বুলি ক'ব মানে বেলেগ টান আৰু এইটো যে টান নাই আৰু ইমান ভাল লাগে ফূৰ্তি লাগে হয় আচলতে মই কৈছিলোঁ যে বহুত দূৰ দূৰণিৰ পৰা আহি ৰাসখনত অভিনয় কৰেহি আৰু তেখেতে ক'লে যে তেখেতে গুৱাহাটীৰ পৰা আহি সন্ধিয়া পাইছেহি আৰু ইয়াতে তেওঁ আচলতে অভিনয় কৰিবৰ বাবে এই ৰাসখনত অভিনয় কৰিবৰ কাৰণে প্ৰত্যেক বছৰ ইয়ালৈ আহে এইবাৰ তাৰ ব্যতিক্ৰম নহয় আৰু মোৰ প্ৰতিষ্ঠাৰ সামগ্ৰিক পৰিৱেশ দেখুৱালে যিহেতু ৯৮ বছৰত এই ৰাসখনে ভৰি দিলে আৰু ২ বছৰৰ পিছত এই ৰাসখনে ৭০তম বৰ্ষত গঢ় দিব আৰু ৭০তম বৰ্ষৰ পাঠত এনেদৰে বৰ্তমান আজি যি ৯৮ বছৰৰ ৰাসৰ প্ৰথম দিনৰ কাৰ্যসূচী চলি আছে